সকলোকে মোৰ ব্লগটোলৈ স্বাগতম জনালোঁ। আজি মোৰ মানুহজনৰ জন্মদিন, সেইকাৰণে ৰাতিপুৱাই গা পা ধুই ৰেডি হ'লোঁ। কিন্তু ৰাতিপুৱাৰ পৰাই আজি বহুত বৰষুণ, তথাপিতো গৈছোঁ। কাৰণ প্ৰতি বছৰে এওঁৰ জন্মদিনত যাওঁ আমি, আৰু আমাৰ এনিভাৰ্চিটিটো যাওঁ, যিটো আপোনাৰ লাচিত নগৰ হনুমান মন্দিৰ। এইটোত গৈ মোৰ খুবেই ভাল লাগে। নতুন বছৰৰ পহিলা দিনটোতো আমি যাওঁ, কাৰণ তাতে কিবা এটা খুব শান্তি লাগে গৈ, যিহেতু তাত হোম যজ্ঞ চলি থাকে এনি টাইম। তাতে নিজে আপুনি ঘিউ দিব পাৰে বা তিল এইবোৰ কিবা কিবি থাকে আৰু দিব পাৰে। খুব ভাল লাগে যায়। এয়া আমি গৈ আছোঁ, দেখিছেনে বিৰাট বৰষুণ। এয়া এই মন্দিৰত পালোহি আৰু এতিয়া সোমাম মন্দিৰৰ ভিতৰত। ধূপ চাকি লৈ ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিম, যাতে মানুহজনৰ যি গ্ৰহ দোষ আছে সকলো শেষ হৈ আৰোগ্য কৰি ৰাখে। যিহেতু মানুহজনৰ কিবা নহয় কিবা এটা অসুখ হৈয়ে থাকে, সেইটো কাৰণে মই প্ৰায় হনুমান মন্দিৰতে আহোঁ। এয়া মন্দিৰত সোমালোঁ। ইয়াতে খালি আপুনি তলত চাকি ধূপ লওক, ইয়াতে প্ৰসাদ পাবই। এয়া মই লাড়ু লৈছিলোঁ ঈশ্বৰক চৰাব। এয়া দেখিছেনে, ইয়াত এনি টাইম এনেকৈ জ্বলি থাকে। আপুনি নিজে দিব পাৰে, এনেকৈ আপুনি হোমত দিব পাৰে। এনি টাইম হোম যজ্ঞ চলি থাকে। এনেকৈ নিজে তিল ঘিউ এনেকৈ দিব পাৰে আপুনি। খুব ভাল লাগে এই মন্দিৰটোত আহি, সেইকাৰণে মই প্ৰায় আহোঁ। ঈশ্বৰৰ ওচৰত এটাই প্ৰাৰ্থনা কৰিছোঁ, যাতে এওঁৰ যি গ্ৰহ দোষ চলি আছে, বেমাৰ আজাৰ বা আমাৰ ঘৰখনৰ অপায় অমংগল সকলো যেন ঈশ্বৰৰ ওচৰত অৰ্পিত কৰিছোঁ। কাৰণ ঈশ্বৰৰ বাহিৰে আমাক বচোৱা কোনো নাই, নহয়নে? এতিয়া মই ওপৰলৈকে গৈছোঁ, আপোনালোকক ওপৰৰ ভাগো দেখুৱাম। ওপৰৰ ভাগত আছে আপোনাৰ শিৱলিংগ আছে, আৰু আপুনি নিজে পানী ঢালিব পাৰিব। খুবেই সুন্দৰ পৰিৱেশ এই মন্দিৰটোত, খুবেই ভাল লাগে আহি। ইয়াত আপোনালোকে দেখিব, ইয়াত শ্ৰী ৰামচন্দ্ৰ আছে, মা সীতা লগত লক্ষ্মণ মাজৰ ভাগত আছে। আৰু এটা ষ্টেপ উঠি গ'লে ওপৰত মহাদেৱৰ শিৱলিংগ আছে, তাত আপুনি নিজে পানী ঢালিব পাৰিব। মই আপোনালোকক দেখুৱাই আছোঁ। हाँ, मुझे तो ये कैंपस बहुत अच्छी लगी।